আৰম্ভ কৰিছোঁ আজিৰ নিবেদন এটি সৰল প্ৰেম কবিতা। কবিতাৰ শিৰোনাম সীতা ৰাধা। তুমি হবা মোৰ সীতা, মই হ'ম তোমাৰ ৰামচন্দ্ৰ। তুমি হবা মোৰ ৰাধা, মই হ'ম তোমাৰ শ্ৰীকৃষ্ণ। তুমি যদি দুষ্টালি ভাল পোৱা, মই তোমাৰ কৃষ্ণ হ'ম। তুমি যদি বিচৰা সৰলতা, মই তোমাৰ ৰামচন্দ্ৰ হ'ম। বলিষ্ঠ ধেনুৰে ভেদিম নেকি কষ্ট, কনিষ্ঠ আঙুলিৰে উঠাম নেকি পৰ্বত। কি লাগিব তোমাক, স্বৰ্ণময় অযোধ্যাৰ ৰাজপ্ৰসাদ, নে লাগিব তোমাক মুগ্ধময়ী বৃন্দাবনৰ সুবাস। কি লাগিব তোমাক, পিন্ধি বনবাসৰ সৰল শাৰী, হবা নেকি সীতা দেৱী। খোপাত কপৌ ফুল তিয়াৰী, হবা নেকি ৰাধা ৰাণী। তুমি হবা মোৰ সীতা, মই হ'ম তোমাৰ ৰামচন্দ্ৰ। তুমি হবা মোৰ ৰাধা, মই হ'ম তোমাৰ শ্ৰীকৃষ্ণ। আহিব পাৰে আধুনিক যুগৰ দানৱীয় সমাজৰ ৰাৱণ, খেদি ফুৰিব পাৰে আপোনজনৰ ভাষণ, যেন কংসৰ ৰাক্ষস। নাখাবা তুমি ভয়, মই যদিও বজাওঁ কোমল সুৰৰ মুৰলী, তথাপিতো চলাব জানো ব্ৰহ্মাণ্ড কঁপোৱা বান শক্তিশালী। জ্বলাম দুখ বেদনাক, পৰাজয় কৰাম অসুৰী মায়াক, তোমাৰ সৈতে জ্বলাম দীপাৱলীৰ নৱদ্বীপ। নোহোৱা হ'ব অন্ধকাৰ, গালে মুখী বসন্ত বোলাম, তোমাৰ সৈতে গাম প্ৰেমৰ ৰঙীন গীত। মোৰ ধনুৰ বলত কম্পিত যত জগতৰ জীৱ, তোমাৰ সৰল স্বভাৱত মন্ত্ৰমুগ্ধ সমগ্ৰ ব্ৰহ্মাণ্ডৰ জীৱ। মোৰ মুৰলীৰ সুৰত নাচে যত জগতৰ জীৱ, তোমাৰ সুন্দৰতাৰ আলমত মোহে সমস্ত বিশ্বৰ জীৱ। ক'ত শুনিম তোমাৰ অভিযোগ, ক'ত শুনাম মোৰ প্ৰেম গুণ, ক'ত অযোধ্যাৰ সৰজুৰ কাষত, নে বৃন্দাবনৰ যমুনাৰ পাৰত। তোমাৰ সন্মানত মোৰ আসন, মই এনে ৰাজ্য য'ত চলে তোমাৰ শাসন। কোৱাচোন মোৰ সীতা ৰাধা, পৰ্বত উঠাম নে চলাম ধেনু, মুৰলী বজাম নে বনাম সেতু। তুমি হবা মোৰ সীতা, মই হ'ম তোমাৰ ৰামচন্দ্ৰ। তুমি হবা মোৰ ৰাধা, মই হ'ম তোমাৰ শ্ৰীকৃষ্ণ।